ধুনিয়া। আমার হয়তো বহুত রাজ্য রাজ্যিক কার্যালয়টো ইমান ধুনিয়া নহয়, এই সুন্দর কার্যালয়টো নির্মাণ করার বাবে হরভুকর ভারতীয় জনতা পার্টির কার্যকর্তা সকলক ধন্যবাদ জানাইছো, মন্ডল সভাপতি অজয় কুমার দাস ডাঙরিয়াক অভিনন্দন জানাইছো, আর রঞ্জিত কুমার দাস ডাঙরিয়াক বিয়া ভাড়া যাব ঠাইয়ে নাই, জাগাই নাই, যাব মই ওলাই যাম বক্সৰ ওচৰত, বক্সৰ ওচৰত গৈ আছো ৰবা। সমস্ত সাৰ তত্ত্ব সোমাই থাকে। ভাৰতীয় জনতা পাৰ্টি এটা গণতান্ত্ৰিক দল, ই আমাৰ কাৰ্যকৰ্তাসকলৰে নিৰ্মিত এটা দল। আজি যদি আমি কংগ্ৰেছ দলৰ প্ৰতি চাওঁ বা আন দলসমূহৰ প্ৰতি চাওঁ, তেওঁলোক কাৰ্যকৰ্তাৰে নিৰ্মাণ কৰা দল নহয়, তেওঁলোক নেতৃত্ব কেন্দ্ৰিক দল আৰু পৰিয়াল কেন্দ্ৰিক দল। পৰিয়ালৰ ডাইনিং ৰুমতে সেই দলটোৰ সিদ্ধান্ত হয় আৰু সদস্যসকলে তাক পালন কৰে, আৰু সেই পৰিয়ালটোৰ সময় অনুসৰি, পৰিয়ালটোৰ চাহিদা অনুসৰি দলটোৰ নীতি আদৰ্শৰ পৰিৱৰ্তন হয়। কিন্তু ভাৰতীয় জনতা পাৰ্টি আৰু পূৰ্ব জনসংঘ নিৰ্মাণ হৈছিল কাৰ্যসূচীৰ ওপৰত। প্ৰথমটো ক আছিলে কাৰ্যসূচী। আমাৰ কাৰ্যসূচী কি? একান্ত মানৱতাবাদ, অন্ত্যোদয় আৰু ভাৰতবৰ্ষক পৰম বৈভৱৰ স্থানলৈ লৈ যোৱা। ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি যিয়েই নহওক কিয়, আমাৰ দলৰ কাৰ্যসূচীৰ কোনেও পৰিৱৰ্তন কৰিব নোৱাৰে। একান্ত মানৱতাবাদ, অন্ত্যোদয় আৰু ভাৰতক পৰম বৈভৱ স্থিতিলৈ লৈ যোৱা এই কাৰ্যসূচী আমাৰ আগতো আছিল, আজিও আছে আৰু ভৱিষ্যতেও থাকিব। এইটো হ'ল ভাৰতীয় জনতা পাৰ্টীৰ বিশেষত্ব। ইয়াৰ পিছত হ'ল কাৰ্যকৰ্তা। আমাৰ দলটো কাৰ্যকৰ্তাৰে নিৰ্মিত দল। আজি যদি আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াৰ ফালে চাওঁ, তেওঁ এজন কাৰ্যকৰ্তা আছিল। কাৰো তেওঁৰ পুত্ৰ নহয়, কাৰো তেওঁ কন্যা নহয়, কাৰো তেওঁ পিতৃ নহয়, তেওঁ আমাৰ দলটোৰ কাৰ্যকৰ্তা আছিল। যদি অমিত শ্বাহ ডাঙৰীয়ালৈ চাওঁ, আমি দেখা পাম তেওঁ দলৰ কাৰ্যকৰ্তা আছিল। আৰু যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ চাওঁ, যে এটা দৰিদ্ৰ পৰিয়ালৰ পৰা আগবাঢ়ি গৈ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে আজি তেওঁ দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত বিৰাজমান হৈছে। আন দলত কাৰ্যকৰ্তা ইমান আগবাঢ়িব নোৱাৰে। জৱাহৰলাল নেহেৰু, জৱাহৰলাল নেহেৰুৰ পিছত ইন্দিৰা গান্ধী, ইন্দিৰা গান্ধীৰ পিছত ছোনিয়া গান্ধী, ছোনিয়া গান্ধীৰ পিছত ৰাহুল গান্ধী। কিন্তু আমাৰ দলটো বাজপেয়ী, বাজপেয়ীৰ পিছত আদৱানী, নৰেন্দ্ৰ মোদী, অমিত শ্বাহ, জে পি নাড্ডা, ইয়াত কোনো এটা পৰিয়ালৰ কাৰ্যকৰ্তা আমাৰ নহয়। সকলোৱে লগ লাগি আমি ভাৰতীয় জনতা পাৰ্টীক নিৰ্মাণ কৰিছো। যি দল পৰিবাৰে চলায় তাৰ কাৰ্যসূচী হয় পৰিয়ালটোৰ ডাইনিং ৰুমত, কিন্তু আমাৰ দলৰ কাৰ্যসূচী নিৰ্মাণ হয় কাৰ্যালয়। সেইবাবে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ নেতৃত্বত আজি আমি ৰাজ্যিক কাৰ্যালয়, জিলা কাৰ্যালয়, মণ্ডল কাৰ্যালয় নিৰ্মাণ কৰিছো, যাতে আমাৰ দলৰ সিদ্ধান্ত কাৰো ড্ৰয়িং ৰুমত হ'ব নোৱাৰে, আমাৰ মন্দিৰখন দি দলৰ কাৰ্যালয়ত হ'ব পাৰে। শ্ৰদ্ধাৰ ৰাইজ,
কার্যসূচী, কার্যকর্তা আৰু কাৰ্যালয়। ইয়াৰ পিছত কোপ, যোৱাবাৰ আমি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ হোৱাৰ পিছত আপোনালোক সকলোৰে পৰা আমি কিছু ধন সংগ্ৰহ কৰিছিলো। আমাৰ লক্ষ্য হল দল আজি চৰকাৰত আছে, কালি চৰকাৰত থাকিব নাথাকিব, ভাৰতীয় জনতা পাৰ্টি ভাৰতবৰ্ষৰ কাৰণে সদায় থাকিব লাগিব। আৰু সেইকাৰণে দলৰ আমি এটা কোষ নিৰ্মাণো কৰিছো, যাতে আমি কাৰো ওপৰত কেতিয়াও নিৰ্ভৰশীল হ'ব নালাগে। এই চাৰিটা ক, কাৰ্যসূচী, কাৰ্যকৰ্তা, কাৰ্যালয় আৰু কোষ, এই চাৰিটা, চাৰিখন যেনেকে বেদ আছে, ঠিক তেনেদৰে চাৰিটা নীতিৰ স্তম্ভৰ ওপৰত আজি ভাৰতীয় জনতা পাৰ্টি আমাৰ ৰাজ্যখনত তীব্ৰ গতিত আগুৱাই গৈছে। ৰাষ্ট্ৰক পৰম বৈভৱ আৰু অসমক ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰ কৰা। শ্ৰদ্ধা ৰাইজ, আজি আমি সৰভোগলৈ আহিছো। আজি অলপ পিছতে বৰপেটা ৰোডত আমি সমগ্ৰ বৰপেটা জিলাৰ বাবে বিভিন্ন বিকাশৰ কাৰ্যসূচী আৰম্ভ কৰিম। আজি আপোনালোকক জনাবলৈ পাই ভাল পাইছো যে অলপ পিছতে বৰপেটা ৰোডৰ পৰা আমি সৰভোগৰ ৰেলৱে ক্ৰছিঙৰ ওপৰত নতুন ফ্লাইঅভাৰ এখন নিৰ্মাণৰ কাম হাতত লম। আৰু তাৰ লগে লগে সৰভোগৰ ৰাইজৰ বহুদিনীয়া দাবী পূৰণ কৰি সৰভোগত আমি নতুন ষ্টেডিয়াম এটা নিৰ্মাণৰো কাম আজিৰ পৰা আমি হাতত লম। শ্ৰদ্ধাৰ ৰাইজ, মই বিশ্বাস কৰো যে লাহে লাহে আমাৰ উপজিলা গঠন হোৱাৰ লগে লগে আমাৰ মহকুমা, উপজিলা, বিভিন্ন কাৰ্যালয়েৰে আমাৰ এই সমগ্ৰ ভৱানীপুৰ সৰভোগ সমষ্টিটো আৰু আগুৱাই যাব, সৰভোগ নগৰখন আগুৱাই যাব, বৰনগৰ আগুৱাই যাব, তাকে মই আশা কৰো। পুনৰ এবাৰ আজি বহু দিনজোৰা কাৰ্যসূচী থকাৰ বাবে মোৰ অলপ ইয়াত আৰু সময় থকাৰ ইচ্ছা আছিল, অন্তত দৈ অলপ খাই যোৱাৰ ইচ্ছা আছিলে, কিন্তু আজি সময়ৰ তাগিদাত মই কম সময়ৰ বাবে আহিছো। কিন্তু ইয়াত ইমান ধুনীয়া ৰুম এটা বনাইছে, থকা ৰুম, কেতিয়াবা সৰভোগৰ কাৰ্যালয়ত ৰাতি থাকি যাম। এই প্ৰতিশ্ৰুতি দি আপোনালোকক আকৌ এবাৰ নমস্কাৰ কৰি